আমাৰ বহুতখিনি কাম হৈ আছে এতিয়া আৰু মই আহিছিলোঁ কোভিড পৰিস্থিতিটো বুজ ল'বলৈ ইয়াত কাম কাজ খুব ভাল চলি আছে কোভিডৰ মেনেজমেণ্টৰ কাম খালি এটাই মই তেখেতসকলক ক'লোঁ যে যিমানখিনি মানুহৰ এতিয়াও ভেকচিনেশ্যন কৰা হোৱা নাই যিখিনি ফ্ৰণ্টলাইন ৱৰ্কাৰ্ছ সেইখিনি হেক কৰিব লাগে প্ৰায় 97% তেওঁলোকে হেল্থ কেয়াৰ ৱৰ্কাৰ্ছক ভেকচিনেট কৰিলে 3% বাকী আছে পুলিচৰ 5% বাকী এভেইলেবিলিটি নাই মানে এই মানুহখিনি কাভাৰ কৰিবৰ কাৰণেতো যথেষ্ট ভেকচিন আছে এইখিনি আমি কৰিব লাগিব প্ৰথম একদম এতিয়াই প্ৰথমতে এইখিনি কৰাৰ পিছত যেতিয়া বেলেগ মানুহৰ বেলেগ কেটেগৰীলৈ যাব লাগে কেতিয়া কিমান তাৰিখমানৰ পৰা ছাৰ এভেইলেবিলিটি হ'ব লাগে ভেকচিনৰ জুলাই মাহৰ পৰাটো একদম ভালকৈ আহিব এতিয়াও এভেইলেবল আহি আছে অকণমান কেতিয়াবা কম হয় কিন্তু জুলাই মাহৰ পৰা একেবাৰে ভালকৈ পাম লকডাউন কেতিয়া 16 তাৰিখলৈকে যিটো আছে আমাৰ পুৰণা লকডাউন ৰেষ্ট্ৰিকশ্যনছ সেইখিনি চলি থাকিব 16 তাৰিখলৈকে তাৰপিছত 15 তাৰিখে যিটো আমি চাই লওঁ চিটুৱেশ্যনটো কি হয় পজিটিভিটি কিমান সেইটো মতে আমি পদক্ষেপ লওঁ পৰীক্ষাটো ছাৰ পৰীক্ষাটো মই এতিয়া ক'ব নোৱাৰিম পৰীক্ষাৰ কথাটো মই এতিয়া মোৰ ইমান জ্ঞান নাই ক'বলৈ এতিয়া এইটোত তেওঁলোকে কিন্তু গাৰ্ডেন মেনেজমেণ্টবিলাকৰ লগত যোগাযোগত আছে আৰু এইটো অলপমান নিয়ন্ত্ৰণত আহিব বুলি মই ভাবিছোঁ তেওঁ কেইবাবাৰো মিটিং কৰিলে মেনেজমেণ্টৰ লগত এইটো আহিব কিন্তু ইয়াত কেৱল শোণিতপুৰ বুলি নহয় বিশ্বনাথত একেটাই কথা এই কোভিড-19 যিটো ভাইৰাছ এইবোৰ বহুত জেগাত এতিয়া ৰিম'ট এৰিয়া গাৰ্ডেনবিলাকতো বিয়পি পৰিছে আৰু সেইকাৰণে আমাৰ গাৰ্ডেনৰ বিশেষকৈ আমি তাত গৈ পেলাই মেনেজমেণ্টৰ লগত কথা পাতিব লাগিব ইউনিয়নবিলাকৰ লগত কথা পাতিব লাগিব তেওঁলোকক খালি বুজাব লাগিব ভালকৈ মুখ্যমন্ত্ৰীয়ে দিনে নিশাই কাম কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে দিনে মই পুনৰ ৰিপিট কৰিছোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে দিনে নিশাই কাম কৰিছে এই ক্ষেত্ৰত ছাৰ আপোনালোকৰ কিবা অসুবিধা হৈছে নেকি কাৰণ দিনে নিশাই ডিউটি কৰিবলগীয়া আমি সকলোৱে উৎসাহিত হৈছোঁ সেইকাৰণেতো মই নিজে বন্ধৰ দিনত মই এইকেইদিন টুৰিং কৰি আছোঁ তেখেতে আমাৰ ৰাস্তা দেখাই দিছে কিছুদিনৰ আগত মই ওদালগুৰিলৈ গ'লোঁ তাৰপিছত বাক্সাত গ'লোঁ তাৰপিছত হামনেনতো গ'লোঁ আৰু যোৱাকালি মই বিশ্বনাথ চাৰিআলিত থাকিলোঁ তেওঁ আমাকতো এনকাৰেজ কৰিছে উৎসাহ দিছে ক'ত যাব লাগে তেখেতে মোৰ ওপৰত এৰি দিছে আৰু সেইটো চাই চিতি মই এতিয়া যিমানখিনি আমাৰ পিছপৰা জেগা বা ৰিম'ট এৰিয়া এইবোৰত মই নিজৰ প্ৰতিৰক্ষণ ভাল পাইছোঁ মানে মেইন বস্তুটো হৈছে আপোনাৰ শাক পাচলিৰ দামটো অকণমান বাঢ়িব পাৰে কাৰণ এতিয়া ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্টেশ্যন হোৱা নাই আৰু এইটো বাধা থকাৰ কাৰণে অকণমান মূল্য বৃদ্ধি হ'ব পাৰে কিন্তু তেলৰ ক্ষেত্ৰতো অল ইণ্ডিয়াৰ ফেনমেনন এইটো ইয়াত বুলি ক'ব নোৱাৰি এতিয়া অকলে DCয়ে নোৱাৰে বা অসম ষ্টেটেও নোৱাৰে কাৰণ বহুত বস্তু ইয়াত জড়িত আছে ছাৰ ডিজেল পেট্ৰলৰ দামো বাঢ়িছে অসম গভৰ্মেণ্টে যিটো টেক্স সেইটো ৰেহাই দিয়াৰ কিবা চিন্তা চৰ্চা কৰিছে নেকি এতিয়া এতিয়ালৈকে একো হোৱা নাই মই ঠিক মই জ্ঞাত নহয় মূল্যবৃদ্ধিটো হ্ৰাস নহ'ব নেকি পেট্ৰল ডিজেলৰ ছাৰ কি কয় পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধি মই এতিয়া ক'ব নোৱাৰোঁ এতিয়া এইটো আলোচনা হোৱা নাই এতিয়া থাৰ্ড ৱেভৰ যিটো মোকাবিলা কৰিবৰ কাৰণে আমি এতিয়া ইতিমধ্যে প্ৰেপাৰেটৰী ৱৰ্ক বা কাম আৰম্ভ কৰিলোঁ কাৰণ থাৰ্ড ৱেভটো আহিবই বুলি ভাবিছোঁ মই কাৰণ পৃথিৱীত অন্য ৰাজ্যত অন্য ষ্টেট কাণ্ট্ৰিবিলাকতো দেশবিলাকতো থাৰ্ড ৱেভ আহি গ'ল ছেকেণ্ড ৱেভ আৰু থাৰ্ড ৱেভৰ ভিতৰত যিমান গেপ থাকে সেইটো পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰে কেতিয়াবা 2 সপ্তাহৰ ভিতৰতো ছেকেণ্ড ৱেভ শেষ হ'ল আৰু 2 সপ্তাহৰ পিছত থাৰ্ড ৱেভো আহি গৈছে আমি সাজু থাকিব লাগিব আৰু এইটো ৱেভ যদি আহে হয়তো অক্টোবৰ নৱেম্বৰ আহি যাব পাৰে ক'ব নোৱাৰি কাৰণ এইটো ভাইৰাছটো মিউটেট কৰি আছে 24 ঘণ্টাই মিউটেট কৰি আছে বদলি হৈ আছে আৰু কি ৰূপ লয় আমি নাজানো শিশুসকলৰ আশংকা আছে নেকি হ'ব পাৰে সেইকাৰণে এইটো আমাৰ
পেডিয়াট্রিক আইসিইউ ইউনিটসখিনি বনোয়া হয়ে আছে, সব জায়গায় নতুনকে পদক্ষেপ লওয়া হয়েছে, কিন্তু শিশুসকলের একটা ন্যাচুরাল একটা ইমিউনিটিত আছে, কারণ কোমরবিডিটিস নাই, আমার নিচিন ব্লাড প্রেসার বা বা ডায়াবেটিক বেমারি না থাকে, সেখানে ইমানখিনি ইমান সাসেপ্টেবিলিটি নাই যান বাকি মানুষের আছে, বিশেষকে 45 বছর উপর মানুষের যুক্ত সাসেপ্টেবিলিটি আছে বেমার, শিশু অকন কম, কিন্তু শিশুর অকালে পাব পারে। এই থার্ড ওয়েভর মানুষে কিছু বিশ্বাস করে যে এই শিশুসকলেও এফেক্ট করব পারে। আর দ্বিতীয়তে আমি ফ্লাড প্রিপেয়ারনেসটির উপর একটা রিভিউ করি। কোভিড ম্যানেজমেন্টে এটাই কব খুঁজছো যে আমার টেস্টিং যান আছে এইটাও আমি এটা চাব লাগিব যে টেস্টিংয়ের সংখ্যা এই যনএইচএমে যে আমার টার্গেট বানি দিছে সেইটো মতে হয়েছে নাই, সেইটা মানে চাম, তার বহুত কথা আছে। তারপর ট্র্যাকিং হয়ে আছে নাই, আর তৃতীয়তে ট্রিটমেন্ট, আর ট্রিটমেন্টর এই চাব লাগবে যে ট্রিটমেন্টর দুটা বস্তু চাব লাগবে, এটা হচ্ছে অক্সিজেন আপনার গোটেখিনি পদক্ষেপ যখন লব লাগছিল সেগুলো ললে নাই, অক্সিজেনেশন বেড কি আছে, আর আইসিইউ মানে অক্সিজেন সাপোর্টেড বেডস কি আছে, আইসোলেশন বেডস কি আছে, এইখানে আমি চাই পেলাম এটা উইথ কাম টু আ কনক্লুশন। এই এই থার্ড ওয়েভর এই সেকেন্ড ওয়েভ হয়ে আছে, আর এই আমার অকান কমি গে আছে, যদিও আমি থার্ড ওয়েভর আমি সাজু থাকিব লাগিব, পৃথিবীত থার্ড ওয়েভ বহুত জায়গা হয়ে গেল, আর সেকেন্ড ওয়েভ আর থার্ড ওয়েভের ভিতর সময় খুব কম, 2 weeks মিনিমাম, দুটা সপ্তাহ কেতবা লাগে, কেতবা 4টা সপ্তাহ লাগে, আর এই থার্ড ওয়েভ যেটা আহিব উই হ্যাভ টু বি রেডি। এবার সেকেন্ড ওয়েভ আমার ইমান প্রিপারেশন ঠিক নাছিল, কিন্তু থার্ড ওয়েভর কারণে আমি প্রিপেয়ার হয়ে থাকি। থার্ড ওয়েভ কেতিয়া আহিব পারে, সেপ্টেম্বরতো হব পারে, নভেম্বরতো হব পারে, খাতাং নহয়, কিন্তু ইউ হ্যাভ টু বাকি মানে প্রেজেন্টেশন আপনাদের এটা দিব প্রেজেন্টেশন করে থাকা অবস্থায় মানে আই উইল হ্যাভ সাম অবজারভেশন টু মেক আর আপনার প্রশ্ন উঠিয়ে পড়ব।